জামুগুৰি হাতত কিশোৰ নিৰুদ্দেশৰ ঘটনা অঞ্চলজুৰি হৈছে তীব্ৰ চাঞ্চল্য। শোণিতপুৰ জিলাৰ জামুগুৰি হাতৰ এগৰাকী কিশোৰী যোৱা কালিৰ পৰাই নিৰুদ্দেশ হৈ থকাত চাঞ্চল্যৰ সৃষ্টি হৈছে। জামুগুৰি হাতৰ নবিল গাঁৱৰ পুনা দাস নামৰ লোকজনৰ 13 বছৰীয়া কন্যা তথা কিশোৰী পূজা দাস কালি দিনৰ 12 মান বজাত গাঁৱত ফুৰিবলৈ বুলি ওলাই যোৱাৰ পৰা সন্ধিয়া পৰ্যন্ত ঘৰলৈ উভতি নহাত পৰিয়ালৰ লোকসকল চিন্তিত হৈ পৰি জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। এই সন্দৰ্ভত কোনো লোকে কিশোৰীগৰাকীৰ সম্ভেদ পালে 8473843613 নম্বৰৰ ফোনযোগে জনাবলৈ পৰিয়ালৰ লোকে অনুৰোধ জনাইছে। কালিৰ পৰা ছোৱালীজনী নোহোৱা হৈছে, গোটেই আমি পৰিয়ালৰ চাইছোঁ, পোৱা নাই। বয়স কিমান আছিলে? বয়স 13 বছৰ। কি কোন ক্লাছত পঢ়ি আছে? ছিক্সত। অঁ, কিমানমান সময়ত ঘৰৰ পৰা নোহোৱা? 12টা বজাত। 12টাত? 12টা বজাত। অঁ, এতিয়া আপোনালোকে বিচাৰ খোচাৰ কৰিছে? বিচাৰ খোচাৰ কৰা হৈছে, পোৱা নাই। পোৱা নাই? পৰিয়ালতো বিচাৰ খোচাৰ কৰিছে, পোৱা নাই। আৰক্ষীক জনাইছে? আৰক্ষীক জনোৱা হৈছে জামুগুৰি। অঁ, জামুগুৰি। হয়, জামুগুৰিৰ পৰা গহপুৰত ট্ৰেঞ্চফাৰ কৰিছে। হয়, এতিয়া ছোৱালীজনী দেখাত কেনেকুৱা আছে? দেখাত এই ফটোটো যেনেকুৱা আছে অলপ পাতলা আছে। ফটো আছে আপোনাৰ? ফটো আছে। জামুগুৰি হাতৰ পৰা আতুল হাজৰিকা, ৰিপৰ্ট নিউজ দি আছাম।